Hello friends, মই ভাস্কৰ শৰ্মা সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকনলজি চেনেলটোলৈ স্বাগতম জানাইছো। আপোনালোকে হয়তো বহুতেই থাম্বনেইলখন চাই গম পাইছে মই কিহৰ ওপৰত আজি আপোনালোকক ক'বলৈ ওলাইছো। আজি টপিকটো হৈছে কো এপ। ৰিসেন্টলি এই কো এপটো হৈছে মাইক্ৰ ব্লগিং প্লেটফৰ্ম। ইয়াত ৰিসেন্টলি অসমীয়া ভাষাটো লঞ্চ হৈছে। গতিকে এই এপটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে মই সকলোবোৰ কথা আপোনালোকক আজি জনাম। ইয়াৰ লগতে এটা কথা কওঁ যে ৰিসেন্টলি মোৰ চেনেলৰ নামটো চেঞ্জ কৰিছোঁ। আগতে চেনেলৰ নামটো আছিল এডভান্স ষ্ট্ৰেটেজি মিক্স আৰু বৰ্তমান নামটো হৈছে ভাস্কৰ ব্লগ এণ্ড টেকনলজি। গতিকে সকলোৱে এই নতুন নামেৰে চেনেলটো আদৰি ল'ব বুলি আশা ৰাখিলোঁ। যদি আপোনালোকৰ চেনেলটো নতুন প্লিজ সাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু এই ভিডিঅ'টি শেষলৈকে চাব। গতিকে আহকচোন বন্ধুসকল ভিডিঅ'টি আৰম্ভ কৰোঁ। কো এপটো হৈছে এটা ইণ্ডিয়ান এপ। ইয়াত ৰিজনেল লেংগুৱেজ সকলোবোৰ ভাষাই মানে আছে। অসমীয়া ভাষাটো ৰিসেন্টলি লঞ্চ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। ইয়াত সকলোবোৰ আপোনালোকে চৰকাৰী ঘোষণা সকলোবোৰ ইয়াতে পাব। তাৰোপৰি নিউজ বাতৰিবিলাকো ইয়াতে পাব। সকলোবোৰ চেনেল আছে। তাৰোপৰি আপোনালোকে জানে যে টুইটাৰ আগতে কেনেকৈ ইউজ কৰিছিল, ঠিক সেম টুইটাৰৰ নিচিনা এই এপটো। আপোনালোকে যদি এবাৰ ইনষ্টল কৰে আপোনালোকে প্লে ষ্টৰত গৈ ইনষ্টল কৰি ল'ব পাৰে। মই আপোনালোকক দেখুৱাম কেনেকৈ ইনষ্টল কৰিব লাগে, কেনেকৈ সেটিংছ কৰিব লাগে, সকলোবোৰ মই আপোনালোকক দেখুৱাম। ইয়াতে আপোনালোকে টুইটাৰৰ নিচিনা ফলো কৰিব পাৰিব, মানুহক পোষ্ট কৰিব পাৰিব, নতুন নতুন বন্ধু বনাব পাৰিব, ভিডিঅ'বিলাকো পোষ্ট কৰিব পাৰিব। সকলোবোৰ ইয়াতে আপোনালোকে টুইটাৰৰ নিচিনা কৰিব পাৰিব। গতিকে এতিয়া আহকচোন আমি চাওঁ ইয়াৰে মানে সেটিংছবিলাক কেনেকুৱা। ফ্ৰেণ্ডছ, এতিয়া আমি চাম আহক কো এপটো কেনেকৈ ইনষ্টল কৰিব লাগে। প্ৰথমতে আপোনালোকে প্লে ষ্টৰত যাব। প্লে ষ্টৰত গৈ টাইপ কৰিব কো এপ। ইয়াতে টাইপ কৰিলে ওপৰত দেখিব আপোনালোকে কো কানেক্ট উইথ পিপল। চাওক এইটো ইয়াতে ক্লিক কৰি দিব। প্ৰথমটোত ক্লিক কৰিলে আপোনালোকে ইনষ্টল কৰি ল'ব পাৰে। মই অলৰেডি ইনষ্টল কৰিছোঁ। ইয়াতে ৰেটিংটো খুবেই ভাল, 4.7 ষ্টাৰ প্লাছ 50 লাখ প্লাছ মানুহে এইটো অলৰেডি ডাউনলোড কৰিছে। গতিকে আপোনালোকে প্লে ষ্টৰৰ পৰা এই এপটো ডাউনলোড কৰিব পাৰে। ৰিসেন্টলি অসমীয়া ভাষাটো লঞ্চ হৈছে। ইয়াতে ৰিজনেল ভাষাবিলাক হিন্দী, ইংলিছ আৰু বহুত ধৰণৰ ভাষা অলৰেডি আছিল। অসমীয়া ভাষাটো ৰিসেন্টলি লঞ্চ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। গতিকে এতিয়া আমি চাম আহক ইয়াৰে ছেটিংছবোৰ। চাওক মই কো এপলৈ গ'লোঁ। কো এপলৈ গৈ ইয়াতে ক্লিক কৰিব। ক্লিক কৰি আপোনালোকৰ ফোন নম্বৰটো দিলে ইয়াতে এটা OTP এটা আহিব, অট'মেটিক ভেৰিফাই হৈ যাব। ভেৰিফাই হোৱাৰ পিছত আপোনালোকে লেংগুৱেজটো চিলেক্ট কৰি আপোনালোকে একাউণ্টত যাব পাৰিব। চাওক এইটো ভেৰিফাই হৈ গ'ল। ভেৰিফাই হোৱাৰ পিছত ইয়াতে মই মোৰ একাউণ্টলৈ গ'লোঁ। ইয়াতে দুটা অপশ্যন দেখিব, ফিড আৰু জনগণ। ইয়াতে আপোনালোকে এই হিচাপত ফিডত গৈ আপোনালোকে ফ'ল' কৰিব পাৰে, নতুবা জনগণত গৈ আপোনালোকৰ বন্ধুসকলক আপোনালোকে ফ'ল' কৰি ল'ব পাৰে। ছেকেণ্ড অপশ্যনটো চাওক জনগণ। ইয়াতে আপোনালোকে ফ'ল' কৰি ল'ব পাৰে। ইয়াতে দুটা অপশ্যন দেখিব, আপোনালোকে নিমন্ত্ৰণ কৰা বন্ধুসকলক কেনেকৈ নিমন্ত্ৰণ কৰিব লাগে। চাওক ইয়াতে বন্ধুবৰ্গক নিমন্ত্ৰণ কৰক। ইয়াতে ক্লিক কৰি আপোনালোকে হোৱাটছআপত লিংকবিলাক, হোৱাটছআপ, ফেচবুক, টুইটাৰত লিংকবোৰ শ্বেয়াৰ কৰিব পাৰে। এনেকৈ আপোনালোকে বন্ধুসকলক ফ'ল' কৰি ল'ব পাৰে। নতুবা চাৰ্চ কৰি পেলাই চাওক এইটো অপশ্যন, চাৰ্চ কৰি বন্ধুসকলক আপোনালোকে ফ'ল' কৰি ল'ব পাৰে, আমন্ত্ৰণ কৰক। এতিয়া আমি প্ৰফাইলত যাম। প্ৰফাইলত গৈ প্ৰফাইল ছেটিং কেনেকৈ কৰিব লাগে, কেনেকৈ কৰে এইটো চাম। প্ৰফাইলত গ'লে ওপৰত যে আইকনটো দেখিছে ইয়াতে ক্লিক কৰিব। মই অলৰেডি প্ৰফাইল ছেটিং কৰিছোঁ। প্ৰফাইল এডিট কৰক। ইয়াতে গৈ আপোনালোকৰ ইনফৰমেশ্যনবিলাক সকলোবিলাক আপডেট কৰিব। ইয়াতে নাম, ভাষা, বিষয়, আছামিজ সকলোবোৰ কৰিব। যদি আপোনালোকৰ ইউটিউব চেনেল আছে ইউটিউব চেনেলটোৰ লিংকটো ইয়াতে দি দিব। দি পেলাই আপোনালোকে আপডেট কৰিব। তাৰপিছত ৰাইট ছাইডত চাওক ছেটিংছ অপশ্যনটো দেখিব। ছেটিংছলৈ গৈ আপোনালোকে বহুতো ধৰণৰ অপশ্যন পাব। এবাৰ আপোনালোকে এনেকৈ গৈ ইয়াতে চাই ল'ব। আপোনালোকে লেংগুৱেজবিলাকো চেঞ্জ কৰিব পাৰে। চাওক ছেকেণ্ড অপশ্যনটো ভাষা, অসমীয়া লাগে, হিন্দী লাগে, ইংলিছ লাগে, আপোনালোকে এইমতে চেঞ্জ কৰি ল'ব। লগ ইন, লগ আউট, ডিলিট সকলোবোৰ অপশ্যন ইয়াতে আপোনালোকে পাই যাব। এবাৰ আপোনালোকে নিজে চাই ল'ব। তাৰপিছত অকণমান তলত গ'লে আপোনালোকে এটা অপশ্যন দেখিব প্লাছ কো বুলি। কোত ক্লিক কৰিলে আপোনালোকে ইয়াতে পোষ্ট কৰিব পাৰিব। চাওক প্লাছ কো, ইয়াতে গৈ আপোনালোকে পোষ্ট কৰিব পাৰে, কমেণ্ট কৰিব পাৰে, সকলোবোৰ ফটো আপডেট মানে আপলোড কৰিব পাৰে। ইয়াতে আপোনালোকে কৰিব পাৰিব, কৰি পেলাই পোষ্ট কৰি দিব পাৰে। আৰু ওপৰত যে দিছে ট্ৰেণ্ডিং, ইয়াতে ট্ৰেণ্ডিং ভিডিঅ'বিলাক মানে ইয়াতে আপোনালোকে পোষ্ট কৰিব পাৰে। চাওক ওপৰত যে দেখিছে ট্ৰেণ্ডিং কো, ইয়াতে সকলোবোৰ আপোনালোকে পোষ্ট কৰিব পাৰে।
গতিকে ইয়াৰে ছেটিংছবিলাক এইখিনিয়েই কিবা যদি ডাউট থাকে মোক কমেণ্ট যোগে জনাব আৰু আশা কৰোঁ আপোনালোকে এপটো ভাল লাগিল আপোনালোকে প্লে ষ্ট'ৰত গৈ এই এপটো ইনষ্টল কৰি ল'ব এইটো মানে অসমীয়া ভাষাটো আগতে নাছিল ৰিচেণ্টলি এড কৰিছে গতিকে সকলোৱে ইনষ্টল কৰি ল'ব গতিকে ফ্ৰেণ্ডছ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আপোনালোক যদি কো এপটো ইনষ্টল কৰা নাই তেতিয়াহ'লে প্লে ষ্ট'ৰত গৈ আপোনালোকে কো এপটো ইনষ্টল কৰি ল'ব আৰু মই দেখুওৱা ধৰণে ছেটিংছবিলাক কৰি ল'ব আৰু এই এপটো টুইটাৰৰ নিচিনা ইয়াতে আপোনালোক সকলোবোৰ ভাষাবোৰ চেঞ্জ কৰি ল'ব পাৰে যদি অসমীয়া ভাষাটো নালাগে আপোনালোকে হিন্দী ইংলিছ মাল্টিপল ভাষা আছে সকলোবোৰ আপোনালোকে সেইদৰে প্ৰফাইলৰ ছেটিংছত গৈ চেঞ্জ কৰি ল'ব পাৰে গতিকে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে আৰু যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'